ลาดูมันค่ะเฮ้ยลาดูมันค่ะบากูรุมบาเฮ้ยบากูรุมบาเฮ้มาWelcome back to my YouTube channel. Today's mobile app. Now, welcome. My name is Punar Barsagotam Zanaisu. Like I said, one government khamijami ek bara aje obosthan hai. Kintu iman haji kasi holo na kebol mekhala sajol sajol pindhi loisu. Karon jeto ami colony thako apnalokor bihur homoy moi video bilagot dekhaisu he aji amar joti mohila committee প্রতিষ্ঠা দিব আৰু ধুনীয়া কৈ আজি প্ৰতিষ্ঠা দিব সেলিব্ৰেচন কৰিব কেনে কৈ কৈনো কৰে আৰু ময়ো যাও তাত যাব ওলাইছো ৰেডি হৈছো এতিয়া ধুনীয়া কৈ আপোনালোকক কি কৰো কি নকৰো গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ধুনীয়া কৈ প্ৰথমৰ পৰা আহি পেলাই চাই যাব বুলি মই আশা কৰোঁ এয়া হৈছে আমাৰ জ্যোতি মহিলা কমিটিৰ সভাপতি বাইদেউ বাইদেউ আমাৰ এই কমিটিৰ বিষয়ে আপুনি দুআষাৰ কৈ দিয়ক নমস্কাৰ আটাইলৈকে সম্ভাষণ জনাইছোঁ জ্যোতি মহিলা সমিতি জ্যোতি মহিলাসকলৰ বাবে গঠিত হোৱা এখন সমিতি এই সমিতিখনৰ আজি জন্মদিন এই জন্মদিন উপলক্ষে ইয়াত থকা বৰ্তমানৰ যিসকল সভ্য আছে তেওঁলোকৰ নিজৰ সন্তানৰ সৈতে তেওঁলোকে ইয়াত একত্ৰিত হৈছেহি যিহেতুকে জন্মদিন গতিকে আনুষ্ঠানিকতাটো বিশেষ ধৰণে নকৰিলেও সেইকেইটা নিশ্চয় কাটিব লাগিব সেইবাবে এটি নমিতাই বনাই আনিছে এটা কেক ডেৰ কেজি কেক এটা ইয়াত দেখাইছে আৰু মহিলাসকল বুলি ক'লে লগতে কন্যা বা পুত্ৰ অৰ্থাৎ শিশুসকল আহিয়ে যায় শিশুৰ সৰ্বাংগীন উন্নতি কৰিব পৰাটোৱে হৈছে আমাৰ লক্ষ্য জন্মদিনটো এনে হ'ব লাগে যিটোৱে নিজক স্থায়ী কৰি ৰখাত উৎসাহ যোগায় আমাৰ শিশু কাইলৈ আমাৰ ভৱিষ্যত তেওঁলোকৰ বাবে এই জন্মদিনৰ আয়োজন ধন্যবাদ এতিয়া মই আপোনালোকক আমাৰ জ্যোতি মহিলা কমিটিৰ কেনেকুৱাকৈ আমি বাৰ্থডে চেলিব্ৰেশ্যন কৰোঁ আপোনালোককো দেখুৱাম আৰু কেকটো দেখুৱাম আৰু কেকটো কোনেনো বনাইছে সেইটো মই আপোনালোকক ধুনীয়াকৈ দেখুৱাই আছোঁ যেহেতু আমাৰ এতিয়া কেক চেক কটা হৈ গ'ল এতিয়া আমি গোটেইকেইজনে মিলি চাহ খাম এয়া পূৰা চাহ হ'ল বস্তু বিলোৱাত ব্যস্ত এইকেইগৰাকী এই গৰমত এইজনী হৈছে মেইন মানুহ তাই কেক বিলোৱাত ব্যস্ত আমাৰ এতিয়া পূৰা বিলোৱা হৈ গ'ল এতিয়া নিজে ভাল লৈ লৈ খাব আমি দুপৰীয়া মানুহ আমি লাল চাহ লৈ যাব ন আমি অসম দেশৰ মানুহটো গতিকে চাহ কাপ পাতি আমাৰ একোৱেই নহয় কিন্তু গাখীৰ চাহ নহয় আমাৰ লাল চাহ একো নাই ফুৰ্তিটো ডাঙৰ বস্তু ন চলি যাব খোৱাটো কোনো ডাঙৰ কথা নহয় আজি সকলো গোট খাইছো কিমান ভাল লাগিছে সেইটোৱে ডাঙৰ কথা আচলতে কথা হ'ল তাই খুব সুন্দৰকৈ কেকটো ভগাই বতাই দিলে যিটো কাম আটাই বেয়া পায় মোৰ মুখত সানিলে তাৰপিছত গতিকে এই ভগাই দিয়াৰ বাবদ গগনাটো পিন্ধাই দিয়া হৈছে আচলতে গগনা নহয় কেকত হেপী বাৰ্থডে যিটো মেনু সেইটো তাইক পিন্ধাই দিছে কেক উপহাৰ নাছিল কেক ভগাবৰ কাৰণে যদি লাগে আপোনালোকে মোক কণ্টেক্ট কৰি যোগাযোগ কৰিব
আইছো যে আমাৰ মহিলা কমিটিত কেবাগৰাকীও গায়িকা আছে তাৰে ভিতৰত প্ৰথমে আমি আমন্ত্ৰণ জনাই দিছো অপৰ্ণা ঠাকুৰিয়া অপৰ্ণাই এটি গীত আপোনালোকৰ আগত পৰিৱেশন কৰিব মই আমাৰ মহিলাসকল সঁচাই কৰ্মী প্ৰতিটো কাম নিজে কৰে এতিয়া অনুষ্ঠান সামৰিবৰ হ'ল টুকি নি হ'ব এয়া এনেধৰণে আমাৰ সমিতিৰ কাম বন চলে গতিকে যেতিয়া হাতে হাত ধৰি আগবাঢ়ে তেতিয়াহে একেলগে কারো ভাগ ধরে মানে রই না থাকে যোনে যেন পারে তেন আমার কমিটি চলাই নিয়ে আগবাড়ি যাব পিংকি ভৰালী পিংকি খুব সুন্দর বিহু নাচে আপনাদের লতাশীল বিহু বিহুরানী আর আমার অতি মৰমৰ পিংকি পিংকিও আহিছে পিংকি লৰাটোক লৈ আহিছে কিন্তু আজি ঢোলটো নাই কাৰণে আমি পিংকুৰ নাচ পিংকিৰ নাচ আমি আপোনালোকক দেখুৱাব নোৱাৰিম ইয়াৰ পিছৰ পৰা দেখাম নিশ্চয় আপোনালোকক পিছত আমি নাচ দেখুৱাম আমি আজি কৈ থলোঁ আৰু আমাৰ মানে মহিলা সমিতিৰ আমাৰ আটাইতকৈ সুন্দৰ এতিয়া বাগৰুম্বা নাচে বাগৰুম্বা এনেদৰে আমাৰ আমাৰ আমাৰ
সভ্যতা চলি আছে জ্যোতি মহিলা সমিতি সঁচাকৈ বহুত ভাল লাগিল। আজি সন্ধিয়াটো বহুত ধুনীয়াকৈ পাৰ হৈ গ'ল, সঁচাকৈ বহুত ভাল লাগিল মই বাইদেউ। সন্ধিয়াটো ধুনীয়াকৈ আমি আজি উপভোগ কৰিলোঁ। এনেকুৱা অনুষ্ঠান হৈ থাকিব লাগে আৰু আমাৰ এনেকৈ মহিলা কমিটিখন আৰু যুগ যুগ জীয়াই থাকক, তাৰে আশীৰ্বাদ কৰিব আপোনালোকে। আপোনালোকে আশীৰ্বাদ কৰিব যাতে জ্যোতি মহিলা সমিতিয়ে নামটোৰ দৰে নিজৰ এটা স্বকীয় পৰিচয় ৰাখিব পাৰে আৰু উজ্জ্বল হৈ জিলিকি থাকে ৰাইজৰ বিষয়ে। আৰু সকলোৱে মিনাক্ষী বাইদেউক ভালে থাকিবৰ কাৰণে আশীৰ্বাদ কৰিব, কাৰণ আমাৰ কমিটিখনত বহুত কষ্ট কৰে বাইদেউৰ কাৰণে আজি। আৰু মই গালিও পাৰোঁ দেই এওঁলোকক, এইটো ঠিক আছে। আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিলোঁ। আশা কৰোঁ আপোনালোকে আৰু নেক্সট ভিডিঅ'ৰ বাবে আশা কৰিব।